Hello friends and dear students. আজি লকডাউনৰ ওপৰত লক্ষ্য কৰি কৰিবলৈ লোৱা দ্বিতীয়টো ক্লাছ আৰম্ভ কৰিবলৈ লৈছোঁ। আমি সদ্যহতে বিকম 4th চেমৰ ফাইনেন্স মেজৰৰ ইণ্টাৰনেশ্যনেল বেংকিং বুকছখনৰ বা সিলেবাছখনৰ কথা আমি ডিসকাস কৰি আছোঁ। সেই সম্পৰ্কে ক'ব গ'লে ফাৰ্ষ্ট ইউনিটটোত আমি এটা ক্লাছ কৰিছোঁ, আজি সেকেন্ডটো ক্লাছ কৰিবলৈ লৈছোঁ। তোমালোকে পইণ্টবিলাক নোট কৰি গ'লে ভাল হয়, তেতিয়া তোমালোকে ফাৰ্দাৰ ষ্টাডি নিজে বেছ কৰি কৰিব পাৰিবা। আমি এটা ইন্ট্ৰডাকশ্যনহে কৰি দিব পাৰিম, গতিকে পঢ়াটো তোমালোকৰ নিজৰ কথা। সেয়ে কিবা যদি বুজি নোপোৱা বা কিবা প্ৰব্লেম থাকিলে তলত কমেণ্ট কৰিবা, মই অতি সোনকালে সলভ কৰি দিয়াৰ ব্যৱস্থা কৰিম। আৰু যদি অন্যান্য কিবা সুধিব লগা থাকে, মোৰ ভিডিঅ'ৰ লাষ্টত মোৰ হোৱাটছএপ নাম্বাৰ আছে, তাত মোক মেছেজ কৰিবা, মই অতি সোনকালে তাৰ ৰিপ্লাই দিয়াৰ ব্যৱস্থা কৰিম। গতিকে আৰম্ভ কৰোঁ। ফাৰ্ষ্ট ইউনিটৰ কুৱেশ্যন দুটা লিখি লোৱা। ফাৰ্ষ্ট লিখা, হোৱাট আৰ দ্য ৰিজনছ ফৰ গ্ৰোথ অফ ইণ্টাৰনেশ্যনেল বেংকিং। হোৱাট আৰ দ্য ৰিজনছ ফৰ গ্ৰোথ অফ ইণ্টাৰনেশ্যনেল বেংকিং। আৰু ছেকেণ্ড কুৱেশ্যনটো লিখি লোৱা। ছেকেণ্ড কুৱেশ্যনটো হ'ল যে হোৱাট আৰ দ্য ভেৰিয়াছ টাইপছ or forms of international banking. What are the various types or forms of international banking? আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ আন্তঃৰাষ্ট্ৰীয় বেংকৰ বিভিন্ন ফৰ্ম বা ৰূপসমূহ, বিভিন্ন টাইপসমূহ আলোচনা কৰা। সো ফাৰ্ষ্ট আমি চাওঁ ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে। ফাৰ্ষ্ট কুৱেশ্যনটো চাব গ'লে যে বিভিন্ন কাৰণসমূহৰ ভিতৰত আমি কি পালোঁ, পইণ্টকেইটা ফাৰ্ষ্ট লিখি লোৱা তোমালোকে। ল' মাৰ্জিনেল কষ্ট, ল' মাৰ্জিনেল কষ্ট, কম প্ৰান্তিক ব্যয়। ছেকেণ্ডটো হ'ল নলেজ এডভান্টেজ, জ্ঞানৰ সুবিধা। থাৰ্ডটো হ'ল হোম নেশ্যন ইনফৰমেশ্যন ছাৰ্ভিচেছ, গৃহ দেশৰ তথ্যৰ সুবিধা। প্ৰেষ্টিজ, প্ৰেষ্টিজটো ইয়াতে গুডউইলৰ অৰ্থত ব্যৱহাৰ হৈছে বা ভাল, ৰেপুটেড সন্মান, সুনামজনিত ব্যৱসায়। নেক্সটটো হ'ল হোলচেল ডিফেন্সিভ ষ্ট্ৰেটেজি। হোলচেল ডিফেন্সিভ ষ্ট্ৰেটেজি মানে যে হোলচেল বেংকিং প্ৰভাইড কৰিছে। ৰিটেইল ডিফেন্সিভ ষ্ট্ৰেটেজি, ৰিটেইল ডিফেন্সিভ হ'ল খুচুৰা বেংকিং তেওঁলোকে প্ৰভাইড কৰিছে। ট্ৰেনজেকশ্যন কষ্ট, যিটো লেনদেনৰ ব্যয় সেইটো কম কৰা সুবিধা পোৱা গৈছে। আৰু গ্ৰোথ ইজ আনলিমিটেড ইন ইণ্টাৰনেশ্যনেল বেংকিং। এণ্ড নেক্সটটো হৈছে ৰিস্ক ৰিডাকশ্যন, ৰিস্কৰ এতিয়া ডাইভাৰ্চিফিকেশ্যন কৰা হৈছে, ভাগ বিতৰণ কৰা হৈছে, যাৰ ফলত ৰিস্কটো কমি গৈছে। গতিকে এই 9টা কাৰণ আছে। 9টা কাৰণৰ যোগেদি আমি ইণ্টাৰনেশ্যনেল বেংকিঙৰ ক্ষেত্ৰত কিছুমান সুবিধা লাভ কৰিব পাৰোঁ। গতিকে 9টা কাৰণ তোমালোকে অলপ চাই যোৱা কথাখিনি, কি 9টা কাৰণ আছে। আৰু এটা আছে ৰেগুলেশ্যন এডভান্টেজ, আৰু এটা আছে এখন কিতাপত আছে 9টা, এখন কিতাপত আছে 10টা। ৰেগুলেশ্যন এডভান্টেজ, গতিকে চাই যোৱা কথাখিনি। ফাৰ্ষ্টটো কৈছে যে ল' মাৰ্জিনেল কষ্ট। ল' মাৰ্জিনেল কষ্ট মানে কি কৈছে যে মেনেজেৰিয়েল এণ্ড মাৰ্কেটিং নলেজ ডেভেলপড এট হোম কেন বি ইউজড এব্ৰড উইথ ল' মাৰ্জিনেল কষ্ট। ল' মাৰ্জিনেল কষ্ট মানে কৈছে কম প্ৰান্তিক ব্যয়, কম প্ৰান্তিক ব্যয়ৰ সুবিধা আমি আন্তঃৰাষ্ট্ৰীয় বেংকত লাভ কৰিব পাৰোঁ, কিয়নো ই বৃহৎ পৰিসৰৰ বেংক হয় আৰু গোটেই পৃথিৱীত বিভিন্ন দেশত ই কাম কাজ কৰে। গতিকে ঘৰুৱাভাৱে বা নিজৰ দেশত আহৰণ কৰা বিভিন্ন পৰিচালনীয় দক্ষতাৰ সুপ্ৰয়োগ
দেশৰ বিভিন্ন ঠাইত কৰাৰ উপৰিও বিদেশত বিভিন্ন বেংকিং ক্ষেত্ৰত প্ৰয়োগ কৰি অধিক লাভৱান হ'ব পাৰে। প্ৰান্তিক ব্যয় মানে তোমালোকে বুজি পোৱা নিশ্চয়, বুজি পোৱা বুলি ধৰি লৈছোঁ। যে প্ৰান্তিক ব্যয় মানে হ'ল যে যিটো এক্সট্ৰা ছাৰ্ভিচ প্ৰভাইড কৰাৰ যোগেদি যিটো উপাৰ্জন কৰিব পৰা যায়, তাৰ বাবে খৰচটো অলপ কম হয়। মেইন বেছিক খৰচখিনি যিহেতু চবতে একেই, গতিকে তাৰ উপৰি আৰু অলপ বেছি কাম কৰি বেছি প্ৰফিট আৰ্ণ কৰাটোকে কৈছে প্ৰান্তিক ব্যয়ৰ সুবিধা। গতিকে ঘৰুৱাভাৱে আহৰণ কৰা পৰিচালনীয় দক্ষতাৰ যোগেদি বা নিজ দেশত আহৰণ কৰা পৰিচালনীয় দক্ষতাৰে গোটেই পৃথিৱীব্যাপী বেংকে ব্যৱহাৰ কৰিব পাৰে। নেক্সটটো হ'ল নলেজ এডভান্টেজ। নলেজ এডভান্টেজ মানে কৈছে যে দ্য ফৰেইন বেংক ছাবচিডিয়াৰী কেন ড্ৰ অন দ্য পেৰেণ্ট বেংকছ নলেজ অফ পাৰ্চনেল কণ্টেক্টছ এণ্ড ক্ৰেডিট ইনভেষ্টিগেশ্যন ফৰ ইউজ ইন ডেট ফৰেইন মাৰ্কেট। এইটো ক'লে যে ঘৰুৱাভাৱে আহৰণ কৰা বেংকিং সম্পৰ্কীয় জ্ঞান বা নিজ দেশত আহৰণ কৰা বেংকিং সম্পৰ্কীয় জ্ঞান বিদেশত অধীনস্থ অথবা সহযোগী বেংকসমূহলৈ প্ৰেৰণ কৰিব পৰা যায়। পেৰেণ্টছ কোম্পানীৰ পৰা লাভ কৰা জ্ঞানৰ যোগেদি ছাবচিডিয়াৰী কোম্পানীজবিলাকে বা ইয়াৰ অধীনস্থ কোম্পানীবিলাকে ব্যৱসায়ত প্ৰসাৰতা লাভ কৰিব পাৰে, সফলতা লাভ কৰিব পাৰে। যিটো পেৰেণ্ট বেংকছ, সিহঁতৰ বিভিন্ন দেশবিলাকত ব্ৰাঞ্চ থাকে বেংকৰ। গতিকে সেই ব্ৰাঞ্চৰ উপৰি বিভিন্ন ধৰণৰ তেওঁলোকৰ সহযোগী বেংক থাকে। সেই বেংকবিলাকে যিটো অৰিজিনেল বা পেৰেণ্ট বেংকছ বা পিতৃ বেংক, সেইটোৰ পৰা সা সুবিধা লাভ কৰিব পাৰে বিভিন্ন ক্ষেত্ৰত বা তথ্য বা ঋণ সম্পৰ্কীয় তথ্য আহৰণ কৰিব পাৰে। নেক্সটটো ক'লে হোম নেশ্যন ইনফৰমেশ্যন ছাৰ্ভিচেছ। হোম নেশ্যন ইনফৰমেশ্যন ছাৰ্ভিচেছ মানে কি ক'লে যে লোকেল ফাৰ্মছ ইন এ ফৰেইন মাৰ্কেট মে বি এবল টু অবটেইন মোৰ কমপ্লিট ইনফৰমেশ্যন অন ট্ৰেড এণ্ড ফাইনেন্সিয়েল মাৰ্কেটছ ইন দ্য মাল্টিনেশ্যনেল বেংকছ হোম নেশ্যন that is otherwise obtainable from foreign domestic banks। পইণ্টকেইটা কিতাপত আছে, চাই যাবা। মই সেইকেইটা এতিয়া ইমান কৈ থাকিব সময় নাই, গতিকে মই বুজাই দি যাম, কথাখিনি শুনি যাবা ভালকৈ। গতিকে যে লোকেল ফাৰ্মছ ইন এ ফৰেইন মাৰ্কেট মে বি এবল টু অবটেইন মোৰ কমপ্লিট ইনফৰমেশ্যন। এইটো হ'ল বিদেশত আপোন মানুহ, যেনেকৈ বিদেশত আপোন মানুহৰ দৰে কথা। এটা বৈদেশিক বজাৰত যিটো আন্তৰ্জাতিক কোম্পানীবিলাকে যিধৰণে ব্যৱসায় কৰে, বহুজাতিক কোম্পানীবিলাকে যেতিয়া বিদেশত ব্যৱসায় কৰে, তেতিয়া তেওঁলোকে নিজ দেশৰ এটা বেংকে যদি তাত আন্তঃৰাষ্ট্ৰীয় বেংকৰ সুবিধা প্ৰদান কৰে, তেতিয়াহ'লে বিভিন্ন তথ্যসমূহ সহজে আহৰণ কৰিব পাৰে। বেংক সম্পৰ্কীয় বিভিন্ন তথ্য নিজৰ দেশৰ এটা বহুজাতিক প্ৰতিষ্ঠানে যেতিয়া বেলেগ এখন দেশত ব্যৱসায় কৰে, সেই দেশত যদি নিজ দেশৰ এটা বেংকিঙৰ যোগেদি আন্তঃৰাষ্ট্ৰীয় বেংকিঙৰ সুবিধা লাভ কৰিব পাৰে, তেতিয়া বিভিন্ন ধৰণৰ বেংকিঙৰ তথ্যসমূহ তেওঁলোকে লাভ কৰে। গতিকে তেওঁলোকে সুবিধা পায়। অন্যথা তেওঁলোকে বিদেশত বিভিন্ন বেংকৰ ওচৰত তথ্য বিচাৰিবলৈ যাব লগা হ'ল হয়। গতিকে একে দেশৰ একে বেংকৰ যদি একেলগে সহযোগীভাৱে অন্য দেশত কাম কৰিব পাৰে, তেওঁলোকৰ বাবে সুবিধা হয়। নেক্সট কথাটো হ'ল প্ৰেষ্টিজ। প্ৰেষ্টিজ বা সন্মান বা গুডউইলৰ কথা ইয়াত বুজোৱা হৈছে। যেতিয়া এটা আন্তঃৰাষ্ট্ৰীয় বেংকে বৃহৎ পৰিমাণত ধনৰ সা সুবিধা তেওঁলোকৰ হাতত থাকে, বৃহৎ পৰিমাণৰ ধন থাকে, মূলধন থাকে, আৰু বিভিন্ন ক্ষেত্ৰত সিহঁতে সদনাম অৰ্জন কৰে, আৰু লিকুইডিটি কেপাচিটিটো তাহাঁতৰ বেছি হয়। লগতে জমা সুৰক্ষা বা ডিপ'জিট ছিকিউৰিটিজবিলাক ইয়াত বেছিকৈ থাকে। সেয়েহে ইয়াতে কি হয় যে তেওঁলোকে যথেষ্ট সদনাম অৰ্জন কৰিব পাৰে। যিটো কৈছে যে ভেৰি লাৰ্জ ইণ্টাৰনেশ্যনেল বেংক হাই পাৰ্চিভড প্ৰেষ্টিজ লিকুইডিটি এণ্ড ডিপ'জিট ছেফলি ডেট কেন বি ইউজড টু এট্ৰেক্ট ক্লায়েণ্টছ এব্ৰড। বৈদেশিক ক্ষেত্ৰত আমি
ক্লায়েণ্টছসমূহৰ পৰা বৈদেশিক যিসকল ক্লায়েণ্টছ তাৰমানে মক্কেল শব্দটো তোমালোকে বুজি নাপাবা চাগে, যিখিনি কাষ্টমাৰ্ছ বিদেশত আমি যিবিলাক কাষ্টমাৰ্ছ গোটাব লাগে তেনে কাষ্টমাৰবিলাকে কি হয় যে এটা ভাল বেংক বিচাৰিব আৰু যিটো ইণ্টাৰনেশ্যনেল বেংকবিলাকে দিবলৈ সক্ষম হয় তাৰল্যতাৰ ক্ষেত্ৰত বা সহজে কেছ টকা দিব পৰা ক্ষেত্ৰত বা ডিপ'জিটৰ ক্ষেত্ৰত সুৰক্ষা দিব পাৰে আৰু তেওঁলোকৰ এটা ভাল মাৰ্কেটত এটা সদনাম আছে। সেইকাৰণে কি হয় যে সহজে বৈদেশিক কাষ্টমাৰবিলাক আকৰ্ষিত হয়। নেক্সটটো কি ক'লে যে ৰেগুলেশ্যন এডভান্টেজ মানে হ'ল যে সাধাৰণতে দেখা যায় যে মাল্টিনেশ্যনেল বেংকছ আৰ অফটেন নট ছাবজেক্ট টু দ্য ছেম ৰেগুলেশ্যন এজ ডমেষ্টিক বেংকছ। They may be reduced need to publish adequate financial information, lack of required deposit insurance and reserve requirements on foreign currency deposits, and the absence of territorial restrictions. গতিকে এইটো কি ক'লে যে মাল্টিনেশ্যনেল বেংকছ যিবিলাক আন্তৰ্জাতিক বেংক সিহঁতৰ ক্ষেত্ৰত কিছুমান দেশত বা সাধাৰণতে বহুবিলাক দেশত ৰুলছ এণ্ড ৰেগুলেশ্যনবিলাক অলপ শিথিল হয় মানে অলপ ফ্লেক্সিবল হয়, যাৰ যোগেদি তাহাঁতে কি কৰিব পাৰে যে সহজে ব্যৱসায়ত তেওঁলোকে আগবাঢ়ি যাব পাৰে। ইয়াৰ যোগেদি তেওঁলোকে কি কৰিব লাগে যে সাধাৰণতে এটা ঘৰুৱা বেংকে বিভিন্ন ধৰণৰ তথ্য সময়ে সময়ে দাখিল কৰি থাকিব লাগে কেন্দ্ৰীয় বেংকৰ ওচৰত, যেনে কেছ ৰিজাৰ্ভ ৰেচিঅ' তেওঁলোকে দেখুৱাব লাগে, SLR দেখুৱাব লাগে, লিকুইডিটি ৰেচিঅ' দেখুৱাব লাগে আৰু অন্যান্য তথ্যসমূহ সময়ে সময়ে দাখিল কৰি থাকিব লাগে। কিন্তু এনে ক্ষেত্ৰত কি হৈছে যে আন্তৰ্জাতিক বেংকসমূহক তেওঁলোকে বিভিন্ন তথ্য দাখিলৰ পৰা আৰু মিনিমাম ৰিজাৰ্ভ ৰখাৰ পৰা কিছুমান ক্ষেত্ৰত ৰেহাই প্ৰদান কৰে। সেয়ে কি হয় আন্তৰ্জাতিক বেংকসমূহে সহজে ব্যৱসায়ত প্ৰসাৰ লাভ কৰিব পাৰে। নেক্সটটো ক'লে যে হোলচেল ডিফেন্সিভ ষ্ট্ৰেটেজিটোৱে কি ক'লে যে banks follow their multinational customers abroad to prevent the erosion of their clientele to foreign banks seeking to service the multinational foreign subsidiaries. Banks follow their multinational customers abroad to prevent the erosion of their clientele to foreign banks seeking to service the multinational foreign subsidiaries. বহুজাতিক প্ৰতিষ্ঠানসমূহে বিদেশত ব্যৱসায় কৰিবলৈ আৰু বিদেশৰ সহযোগী অধীনস্থ কোম্পানীসমূহৰ লগত কাম কাজ কৰিবলৈ কি কৰিব লগা হয় বৈদেশিক বেংকৰ সহায় ল'ব লগা হয়। যেতিয়া বহুজাতিক প্ৰতিষ্ঠানসমূহে বিদেশত ব্যৱসায় কৰে তেওঁলোকক এটা বেংকৰ প্ৰয়োজন হয়। গতিকে বেংকৰ প্ৰয়োজন ক্ষেত্ৰত তেওঁলোকে বিদেশৰ বেংকসমূহৰ লগত তেওঁলোকে টাই আপ কৰিব লগা হয় বা হিচাপ নিকাচ ৰাখিব লগা হয়। তেনে ক্ষেত্ৰত কি হৈছে যে যদি এটা আন্তৰ্জাতিক বেংকে সহায় কৰে তেতিয়াহ'লে তেহঁতে প্ৰত্যেকখন দেশৰ কাৰণে প্ৰত্যেকটো বেংকৰ ওচৰত যাব নালাগে। একেটা আন্তঃৰাষ্ট্ৰীয় বেংকৰ যিহেতু বিভিন্ন দেশত শাখাবিলাক থাকে গতিকে তেওঁলোকে কি হয় একেটা বেংকৰ লগত লেনদেনৰ যোগেদি বিভিন্ন দেশত বেংকিঙৰ সুবিধা লাভ কৰিব পাৰে। তাৰ ফলত তেওঁলোকে বিভিন্ন দেশৰ বিভিন্ন ঘৰুৱা বেংকৰ ওচৰত যাব লগা নহয়। গতিকে কি হৈছে একেটা আন্তৰ্জাতিক বেংকে বিভিন্ন দেশত যিহেতু ব্যৱসায় কৰে গতিকে একে এটা সহযোগী হিচাপে যদি মাল্টিনেশ্যনেল কোম্পানীজবিলাকেও একেটা আন্তঃৰাষ্ট্ৰীয় বেংকৰ যোগেদি বিভিন্ন দেশত বেংকিঙৰ সহায় লাভ কৰিব পাৰে। নেক্সট ক'লে ৰিটেইল ডিফেন্সিভ ষ্ট্ৰেটেজিটো কি ক'লে যে খুচুৰা বেংকিঙৰ যিটো সুবিধা। ডিফেন্সিভ ষ্ট্ৰেটেজি মানে কি কৈছে যে গ্ৰাহকখিনি যাতে হাতৰ পৰা এৰাই নাযায় তাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰে। বিভিন্ন দেশৰ গ্ৰাহকসমূহ যাতে হাতৰ পৰা এৰাই নাযায় তাৰ বাবে তেওঁলোকে সুবিধা কৰে, সেইটো কৈছে যে ডিফেন্সিভ ষ্ট্ৰেটেজি। গতিকে মাল্টিনেশ্যনেল বেংকছ প্ৰিভেণ্ট ইৰোশ্যন বাই ফৰেইন বেংকছ অফ দ্য ট্ৰেভেলাৰ চেক টুৰিষ্ট এণ্ড ফৰেইন বিজনেছ মাৰ্কেট।
মাল্টিনেশ্যনেল বেংকবিলাকে একেধৰণে বিভিন্ন খুচুৰা বেংকিং সেৱাও আগবঢ়ায়, যেনেকৈ ট্ৰেভেলাৰ্ছ চেক প্ৰদান কৰে, লেটাৰ অফ ক্ৰেডিট প্ৰদান কৰে। লেটাৰ অফ ক্ৰেডিটটোৰ কথা মই আগতে কৈছোঁ। তেনেকৈ ট্ৰেভেলাৰ্ছ চেক, ভ্ৰমণকাৰীৰ বাবে চেক প্ৰদান কৰে, বিভিন্ন মুদ্ৰা বিনিময়ৰ ক্ষেত্ৰত সহায় কৰে ইত্যাদি। নেক্সটটো ক'লে ট্ৰেনজেকশ্যন কষ্ট। ট্ৰেনজেকশ্যন কষ্ট লেনদেন ব্যয়। বাই মেইনটেইনিং ফৰেইন ব্ৰাঞ্চেছ এণ্ড ফৰেইন কাৰেঞ্চি balances, bank may reduce transaction costs and foreign exchange risks on currency conversion if government controls can be circumvented. গতিকে কি হ'ল এটোত যে লেনদেনৰ খৰচ ইয়াতে কম কৰিব পৰা যায়, যিহেতু বিভিন্ন দেশত থকা শাখাসমূহত থকা মজুত থকা বৈদেশিক মুদ্ৰা ভাণ্ডাৰ যোগেদি সহজে কম খৰচত মুদ্ৰা বিনিময় আৰু লেনদেন কৰিব পাৰি। আন্তৰ্জাতিক বেংকৰ কি থাকে যে লেনদেন খৰচ কম কৰিব পৰা এটা সুবিধা থাকে, যিহেতু ইহঁতে বিভিন্ন দেশত ব্যৱসায় কৰি থাকে। গতিকে বিভিন্ন দেশৰ মুদ্ৰাৰ ভাণ্ডাৰ তেওঁলোকৰ হাতত জমা থাকে আৰু সেই মুদ্ৰা ভাণ্ডাৰ জমা থকাৰ যোগেদি তেওঁলোকে কম খৰচত বিভিন্ন দেশক প্ৰয়োজনীয় মুদ্ৰাৰ যোগান ধৰিব পাৰে আৰু কম খৰচত লেনদেনবিলাক কৰিব পাৰে। আৰু লগতে যিটো দুখন দেশৰ বিনিময় হাৰৰ ক্ষতিশংকা, ফ্লাকচুৱেশ্যন, দামৰ ফ্লাকচুৱেশ্যন, প্ৰাইচ ফ্লাকচুৱেশ্যনৰ যিটো ক্ষতিশংকা থাকে সেইটো যথেষ্ট পৰিমাণে হ্ৰাস কৰিব পাৰে, যিহেতু এই বেংকবিলাকৰ হাতত বিভিন্ন দেশৰ বিভিন্ন মুদ্ৰা কাৰেঞ্চি জমা থাকে। নেক্সটটো ক'লে গ্ৰ'থ। গ্ৰ'থ মানে হ'ল যে বৃদ্ধি। Growth prospects in a home nation may be limited by a market largely saturated with the service offered by domestic bank. নিজৰ দেশত ব্যৱসায়ৰ ক্ষেত্ৰত বা এখন দেশত ব্যৱসায়ৰ ক্ষেত্ৰত বেংকসমূহে কিছুমান ক্ষেত্ৰত এটা সীমিত পৰিসৰত কাম কৰিব লগা হয়, যিহেতু এখন দেশত বিভিন্ন বেংকসমূহ থাকে আৰু তেওঁলোকে নিজৰ ঘৰুৱা বেংকসমূহৰ লগত প্ৰতিযোগিতা থাকে বা লিমিটেড স্ক'প থাকে প্ৰসাৰণৰ, সেইবাবে তেওঁলোকৰ কি হয় ব্যৱসায়বিলাক সীমিত পৰিমাণৰ হয়। কিন্তু আন্তৰ্জাতিক বেংকৰ ক্ষেত্ৰত ব্যৱসায় আনলিমিটেড হয়। বিভিন্ন দেশৰ বেংকৰ লগত তেওঁলোকে সহযোগী হিচাপে কাম কৰিব পাৰে বা বিভিন্ন দেশত বেংকিং সেৱা আগবঢ়াব পাৰে। গতিকে ইয়াৰ প্ৰসাৰৰ ব্যৱস্থা অসীমিত হয়। নেক্সট কৈছে ৰিস্ক ৰিডাকশ্যন। ৰিস্ক ৰিডাকশ্যন মানে কি ক'লে যে গ্ৰেটাৰ ষ্টেবিলিটি অফ আৰ্নিংছ। গ্ৰেটাৰ ষ্টেবিলিটি অফ আৰ্নিংছ ইজ পচিবল উইথ ইণ্টাৰনেশ্যনেল ডাইভাৰ্চিফিকেশ্যন। ডাইভাৰ্চিফিকেশ্যন মানে কি কৈছে যে ৰিস্কৰ বিতৰণ, যিহেতু এইটো তাৰমানে কোৱা হৈছে যে পুটিং নট অল এগছ ইন ওৱান বাস্কেট। একেটা বাস্কেটত বা একেটা পাচিত আমি চব কণী আমি একেলগে নাৰাখোঁ, যিহেতু পাচিটো পৰি গ'লে গোটেইখিনি কণী ভাগি যাব। এইটো কৈছে ৰিস্ক ডাইভাৰ্চিফিকেশ্যনৰ থিয়ৰিটো ইয়াতে এপ্লাই হয় যে বিভিন্ন দেশত যিহেতু তেওঁলোকে ব্যৱসায় কৰে, সেয়েহে কি কৰে বিভিন্ন দেশত কিছুমান দেশত লোকচান হ'ব পাৰে বা কিছুমান দেশত লাভ হ'ব পাৰে বেংকিঙৰ ক্ষেত্ৰত। গতিকে বিভিন্ন দেশৰ লগত যিহেতু লেনদেন কৰে, গতিকে কোনোবা দেশত লোকচান হ'লেও অন্য দেশত লাভ হোৱাৰ যোগেদি তেওঁলোকে এটা মোটামুটি লাভৰ অংকত থাকিব পাৰে বা ক্ষতিশংকা বা লোকচানৰ শংকাটো কি কৰিব পাৰে কম কৰিব পাৰে। গতিকে এইকেইটা পইণ্ট তোমালোকে চাবা। ভিডিঅ' বহুত দীঘল হ'ল, গতিকে সেইটো কুৱেশ্যন আমি নেক্সট ক্লাছত আলোচনা কৰিম, অতি সোনকালে আমি দিম। আৰু কিবা বুজি নোপোৱা থাকিলে তলত কমেণ্ট কৰিবা বা মোক হোৱাটছএপ নম্বৰত মেছেজ কৰিলে হ'ল। থেংক ইউ।